নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লে বহুতমান চাদৰ মেখেলা আৰু বেগ আৰু এযোৰ ঝুমকা আৰু পূজাৰ আগতে অনা গোটেইখিনি বস্তু বনাম বুলি ভাবি আছো কিছুমান মোৰ হেলথৰ প্ৰব্লেমৰ কাৰণেও মই ভিডিঅ' বনাব পৰা নাই তথাপিতো ভাবিলো বহুত দিন হৈ গ'ল আপোনালোকৰ ওচৰলৈ কোনো ভিডিঅ' অনা নাই চেনেলটো বহুত ডাউন হৈ গুচি গ'লগৈ গতিকে আকৌ ষ্টাৰ্ট কৰিছো আপোনালোকে এযোৰ কাপোৰ লিংকটো এই কাৰণে নিদো কেতিয়াবা লিংক বিলাক দিলে কি হয় ক্লিক কৰিলে ক'বাত ওলাই গৈ আপোনালোকে অকমান বিচৰাত অসুবিধা হ'ব পাৰে কিন্তু ইয়াৰ কোডটো দিলে মানে কি হয় নম্বৰটো যেতিয়া মাৰিব তেতিয়া আপোনালোকে কাপোৰযোৰ ডাইৰেক্ট পাব খুবেই ধুনীয়া আৰু খুব মৰম লগা এযোৰ কাপোৰ বুলি ক'ব লাগিব মই কাপোৰবোৰ চিলোৱা নাই মোক কাপোৰ ইমান প্ৰয়োজন হোৱা নাই সেইকাৰণে মই চিলোৱাও নাই আৰু এইখন হ'ল চাদৰখন কাপোৰযোৰ একদম যে খৰখৰীয়া তেনেকুৱা নহয় কাপোৰৰ কোৱালিটিটো খুব ভাল চাদৰ মেখেলাযোৰ কালাৰটো হ'ব পিংক কালাৰটো খুবেই ধুনীয়া লাগে আৰু যিহেতু মই চাদৰ মেখেলাবিলাক চিলোৱা নাই সেইকাৰণে এনেকৈ দেখাইছোঁ আপোনালোকৰ চাবলৈ আৰু বুজি পাবলৈ সহজ হ'ব আৰু গুণা যিটো বগা গুণা সূতাৰ সেইটো এটি ডিজাইন কৰি থোৱা আছে এখিলা সৰু পাত আৰু এটা সৰু ফুলৰ ডিজাইনত ডিজাইন কৰি থৈছে আৰু কটন ব্লেণ্ড বুলি লিখা আছে গতিকে কাপোৰযোৰ পিন্ধিবলৈ বেয়া নহ'ব ভালেই হ'ব আৰু নিজৰ ডিজাইন মতে আপোনালোকে আঁচলৰ আগৰ অংশ এনেকৈ তিনিটা এনেকৈ পাৰীৰ নিচিনাকৈ আছে আৰু তাৰ পৰা এইটো গুণাত পাতৰ ডিজাইন এনেকৈ লতাকে পাতৰ ডিজাইন আৰু ফুল এপাহৰ নিচিনাকৈ দীঘলকৈ কৰি থোৱা আছে অলপ এনেকৈ গাতে লৈ দেখুৱাই দিছোঁ খুবেই ধুনীয়া হয় পিন্ধিবলৈও খুব আপোনালোকে কমফৰ্ট পাব যে একেবাৰে কিছুমান কাপোৰ পিন্ধিলে যিটো মানে ধৰক খৰখৰীয়া লাগে তেনেকুৱা টাইপৰ কাপোৰ নহয় যিকোনো কালাৰৰ মানুহৰ লগত এইটো কালাৰ ভাল লাগে আৰু গতিকে চাদৰখন এনেকৈ মই দাঙি পেলাই ভালকৈ আপোনালোকক দেখুৱাই দিছোঁ যাতে যিকোনো শকত আৱত মানুহৰ কাৰণে যাতে চাদৰখন হৈ যায় আপোনালোকে বুজি পায় আৰু এইকেইটা হ'ল 6টা ছাইড পুটিকেইটাও গুণাৰে এনেকৈ ডিজাইন কৰি থোৱা আছে মাত্ৰ ইমানটোলৈকে ফুলটো আছে ওপৰলৈকে আছে বাৰু একদম আঁঠুটোৰ ওচৰলৈকে ফুল আছে আৰু তলৰ যিটো অংশ হ'ব সেইটো অকণমান এনেকৈ বহলকৈ আছে যিটো চাদৰৰ আঁচলটোত যিটো ডিজাইন সেইটো মেখেলাখনৰ এই তলৰ অংশটো এনেকৈ দি থোৱা আছে আৰু গতিকে মেখেলাখন এইখন আপোনালোকে ধৰিব পাৰিছে আহল বহল আৰু চাইনিং কৰি থাকে অকণমান যিহেতু গুণা সূতাৰে দি কাম কৰি থৈছে আৰু ব্লাউজৰ পিচটো এয়া আহল বহল হাতটো দীঘলকৈ চিলাই এই বগাৰ যিটো গুণাৰ কাম কৰি থৈছে এইটো হাতটো দীঘলকৈ চিলাইও ডিজাইনটো কৰি থ'ব পাৰে ওলাইছোঁ এযোৰ মোৰ মতে কাপোৰযোৰ একে লগতে আহিছে যেন লাগিছে হয় একে লগতে কাপোৰযোৰ আহিছে এযোৰ হৈ আহিছে আৰু এতিয়া হয় এইখন চাগে চাদৰখন হয় এইখন চাদৰখন হয় সেউজীয়া আৰু গুলপীয়াত এনেদৰে খিচখিচিয়াকৈ ফুল বাচি থৈছে আৰু যিটো আঁচলৰ অলপ ওপৰলৈ এনেকৈ অলপ লতা টাইপৰ সেউজীয়া আৰু গুলপীয়া যিটো মানে সূতাই ক'ম নে কি ক'ম মানে এইটোতো সূতা নহয় যেন লাগিছে বাৰু যিহেতু এইটো কপাহ টাইপৰ এনেকুৱা টাইপৰ বস্তুটো মানে সূতাটো অলপ কপাহ টাইপৰ হয় আৰু এইডোখৰ পৰা এইটো আঁচলৰ ডিজাইনটো এনেকুৱা হ'ব গোটেই চাদৰখনৰ গাটোতে সেউজীয়া আৰু গুলপীয়া টাইপৰ সেইটো যিটো সূতা বুলি নহয় বুলি ক'লোৱেই সেইটো সূতা নহয় অলপ কপাহ টাইপৰ হ'ব এনেকৈ এইটো ডিজাইনৰ এখন হ'ল চাদৰখন চাইড পটি আৰু চাইড পটিকেইটাতো এয়া সৰু সৰু খিচখিচিয়াকৈ এনেদৰে ফুল কৰি থোৱা আছে যিটো গুলপীয়া আৰু সেউজীয়াৰে এনেকৈ 6টা হ'ল চাইড পটি এযোৰ কাপোৰত বাৰু এবাৰ মই ঠগন এটা খালোঁ এনেকৈ বগা টাইপৰ এযোৰ কাপোৰ আছিলে সেই কাপোৰযোৰত কোড নাম্বাৰটো বহুতে বিচাৰি আছিলে মই দিয়া নাছিলোঁ যিহেতু কাপোৰযোৰ মই নিজে বেয়া পালোঁ গতিকে আপোনালোককনো সেই কোড নাম্বাৰটো কেনেকৈ দিওঁ যদি আপোনালোকেও সেইযোৰ কাপোৰ আনি পেলাই বেয়া পায় তেতিয়াতো মোক ভাবিব বুলিব বেয়া কাপোৰকে আপুনি দেখাই সেইকাৰণে মই নেদেখালোঁ গতিকে এনেকুৱা কাপোৰবোৰ আপোনালোকে ল'ব পাৰে খুব কম দামতে পায় এইবিলাক কাপোৰ আৰু পিন্ধিবলৈও ভাল পিন্ধাৰ পিছত ধুই কৰি ধুনীয়াকৈ ইস্ত্ৰি মাৰি লয় কাপোৰযোৰ তেতিয়া ভালেই হৈ থাকে গতিকে এখন হ'ল চাদৰখন আৰু এইখন হ'ল মেখেলা আৰু কাপোৰবোৰ যেতিয়া চিলাই পেলাই পিন্ধা হয় তেতিয়া খুব ধুনীয়া লাগে আৰু চিলাই পেলাই পিন্ধি পেলাই দেখুৱাই দিলে আচলতে আপোনালোকে ভালকৈ ধৰিব পাৰিলেহেঁতেন আৰু এইখন মেখেলাখন হয় মেখেলাখনত এটা এটা গোটা বাচি থোৱা আছে একদম ওপৰলৈকে আৰু তলৰ ভাগটো এয়া তলৰ ডিজাইনটো চাদৰখনৰ আঁচলৰ ডিজাইনটো নিচিনা একেই
আৰু এইটো হ'ল ব্লাউজৰ পিচটো। ব্লাউজৰ পিচ আপোনালোকে যদি নিচিলায়ো এটা সেউজীয়া ব্লাউজৰ লগতো পিন্ধে খুবেই ভাল লাগিব। এমাহমানৰ আগৰ ভিডিঅ'টো হ'ব নেকি, এনেকুৱাই দেখুৱাইছিলোঁ কাপোৰযোৰ, কিন্তু এইটো কালাৰটো বেলেগ আৰু অলপ ডিজাইনটো বেলেগ আছিলে, গতিকে আকৌ এযোৰ আনিছোঁ তেনেকুৱাই। কিন্তু এযোৰ কাপোৰ লগাই থোৱাই আছিলে, মানে একেলগেই আছিলে, মই কাটি পেলালোঁ আৰু ইমান দিগদাৰ হয় দেখাবলৈ, ভাবিলোঁ এনেকৈ কৰি দেখাওঁ। এযোৰ কাপোৰো ল'ব পাৰে, এযোৰ খুবেই ভাল কাপোৰ। আৰু এইখন হ'ল চাদৰখন। এইখন চাদৰখন এনেকুৱা ডিজাইনৰ, এডোখৰত এনেকৈ গছ বুটা আছে, যিটো সৰু সৰু গছ বুটা, সেই গছ বুটাটো আছে, বগা আৰু নীলাত আছে। ডিজাইনটো হ'ব এনেকুৱা। আৰু চাদৰখনৰ যিটো আঁচলৰ ডিজাইন, সেই তাতো এনেকৈ বগা আৰু নীলাৰ নিচিনা ফুল আছে, আৰু এইডোখৰত এয়া ফুলৰ ডিজাইনটো আছে। আৰু চাদৰখনৰ চাদৰখনৰ যিটো আঁচলৰ ভাগ, সেই সন্মুখতে অকণমান ডাঙৰকৈ আছে, তাৰ পিছলৈ তিনিটা মানে মাজৰ ভাগটোত ডিজাইন কৰি নীলাত বগা কৰি থৈছে কাৰণে ভাল লাগিছে। আৰু চিম্পুল কাপোৰ হয়, আপোনালোকে ডেইলি ৱেৰ কাৰণেও ঘৰতো পিন্ধিব পাৰে, বা যিকোনো ক্ষেত্ৰত অকণমান বাহিৰলৈ যাওঁ বুলি ক'লেও যাব পাৰে, কিন্তু কাপোৰযোৰ বেয়া নহয়, ঠিকে আছে। ব্লাউজৰ পিচটো একদম আহল বহল, আপোনালোকে চিলাই লওঁ ক'লেও ল'ব পাৰে, নল'লেও কোনো আপোনালোকে বেলেগ ব্লাউজৰ লগতো চিলাই পিন্ধিব পাৰে। গতিকে এইটো হ'ল ব্লাউজৰ পিচটো। মেখেলা, গতিকে মই পিন্ধাই কৰি আপোনালোকক দেখুওৱা নাই, কিন্তু এটাই ক'ব পাৰিম যে কাপোৰকো আনবক্সিং কৰিম আপোনালোকৰ আগত। মই মানে দিছিলোঁ কিবা এটা বস্তু, বাৰু চাই লওঁ, তাৰপিছত আপোনালোকেও চাওক কি আহিছে। মই এতিয়ালৈকে চোৱা নাই, কি আহিছে এতিয়ালৈকে গম নাপাওঁ, চালেহে গম পাম। মানে বহুত দিনতে আহিলে, মই পেকেটবিলাক খোলাই নাছিলোঁ। কি হয় বাৰু কওকচোন, ধৰিব পাৰিছানে কি হ'ব বাৰু? এনেই এনেকুৱা ঝুমকা টাইপৰ ফুলিবোৰ ভাল পাওঁ, বহুত ভাল পাওঁ, কিন্তু যদি ফুলিযোৰ অলপ সৰু হ'লহেঁতেন, ডাঙৰ ফুলিয়ে পিন্ধোঁ বাৰু, কিন্তু এযোৰ বহুত ডাঙৰ আৰু খুব মৰম লগা ফুলিযোৰ। এয়া দেখিছেনে, মোৰ মুখখন সৰু, ফুলিযোৰ বহুত ডাঙৰ হয়। গতিকে যিসকলে ঝুমকা টাইপৰ ফুলি ভাল পায়, তেওঁলোকে ল'ব পাৰিব। আৰু এখন মেয়ৰ লগাই থৈছে, আৰু এটাকৈ পাথৰ লগাই থৈছে, মাল্টি কালাৰত কাম কৰি থৈছে, গতিকে খুব ধুনীয়া হয়। আৰু ফুলিযোৰ ওচৰৰ পৰা চাবলৈ যেন আৰু মৰম লগা, গতিকে মোৰ ভাল লাগিছে, বহুত ভাল লাগিছে। কিন্তু কি হ'ব, মই ক'লোৱে, সেয়া মুখখনলৈ মোৰ বহুত ডাঙৰ হৈ যায়। যদি আপোনালোকে লয়, মই ডেছক্ৰিপশ্যনত ইয়াৰ কোডটো দি থ'ম। বেগৰ কালেকশ্যন, গতিকে আপোনালোকক আজি বেগ, চাদৰ মেখেলা, ঝুমকা পাৰ্টিত ল'ব পাৰি, খুবেই ধুনীয়া। মই দেখাই দিছোঁ, এইটো এনেকুৱা ডিজাইনৰ এইটো হয়। আৰু এই বেগকেইটা একদম পূজাৰ আগতে মোৰ আহিলে, কিন্তু পূজাৰ আগৰ পৰা মই লোৱাহে নাছিলোঁ। এডাল এনেকৈ চেইন এডাল দিছে, আপোনালোকে ইয়াত এইটো যে দেখিছে, এনেকুৱাত লগাই ল'ব পাৰে, এনেকৈ ধুনীয়াকৈ খাই যাব। আৰু দেখাই দিছোঁ, বাট চুৰটোৱে এনেকৈ টান মাৰি দিয়ে, তেতিয়া কিন্তু সহজতে ৰেখাই যাব। আৰু বেগটো যোনডোখৰত মাৰে, সেইডোখৰত এনেকৈ এটা পাথৰ বগাতে লগাই থোৱা আছে, আৰু চেইনডাল যে লগাই ল'ব পাৰি, সেই দুডাল যদি নলগাওঁ বুলি ভাবে, ভিতৰ ফালে সোমোৱাই এনেকৈ মাৰি দিব পাৰি, আৰু খুব টানকৈ লাগি যায়, সেইকাৰণে ভাল লাগিলে বেগটো। আৰু এইটো চেইন চিলাই কৰি থোৱা আছে, গল্ডেন গুণাৰ যিটো, সেইটোৱেদি এনেকৈ চেইন চিলাই কৰি থোৱা আছে। যিহেতু বেগটো ওপৰৰ ভাগটো হ'ব ভেলভেট কাপোৰ এটা কৰি থোৱা আছে, মানে মাৰি থোৱা আছে, সেইটো কাৰণে তাৰ ওপৰত এইকেইডাল চেইন চিলাই কৰি থৈছে। আৰু সেইবিলাক চুমকিও এনেকৈ চিলাই কৰি দিয়া আছে, এই চুমকিকেইটা সেইকেইটাও চিলাইয়ে দি থোৱা আছে। আৰু বেগটো যথেষ্ট আহল বহল, ইয়াত আপোনালোকে পইচা, মোবাইল, যিকোনো বস্তু লৈ যাব পাৰে, বিয়া হওক, পাৰ্টি হওক, যিকোনো ক্ষেত্ৰত খুবেই ভাল। কাপোৰৰ যিটো কোৱালিটি খুব ভাল, আৰু এটা মানুহৰ কাৰণে যথেষ্ট, এটা মানুহৰ কাৰণে কাপোৰ ধুনীয়াকৈ ধৰিব। ক'ৰবাত যাওঁ বুলি ক'লে আপোনালোকে লৈ যাব পাৰে। এই বেগটো মোৰ খুব ভাল লাগিলে, ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। আৰু বেগটো হ'ব ওমেন বেগ হয়, আৰু বেগৰ মেটেৰিয়েলটো হ'ব লেডাৰ হয়, লেডাৰৰ বেগ হয় এইটো। আৰু এটা মানুহৰ কাৰণে যথেষ্ট, আৰু কাপোৰ কানি ধুনীয়াকৈ লৈ যাব পাৰে, গতিকে সেইকাৰণে মোৰ ভাল লাগিলে। আৰু মই লৈছিলোঁ, তেতিয়া চেল চলি আছিল, 230 মানতে লৈছিলোঁ। যদি লয় আপোনালোকে, মই ডেছক্ৰিপশ্যনত ইয়াৰ কোডটো দিম। আৰু তথাপিতো দেখুৱাই দিওঁ, আৰু যদি আপোনালোকৰ এনেকুৱা বেগ পচন্দ হয়। সেইটো এনেকুৱা ডিজাইনৰ বেগৰ যিটো কাপোৰ, সেইটোৰে এনেকৈ চেইনডালত লগাই থৈছে, সেইকাৰণে ধৰি সহজতে এনেকৈ খুলি দিবলৈ খুব ভাল। আৰু বেগটো যে যথেষ্ট ডাঙৰ হ'ব তেনেকুৱা নহয়, এনেই ঠিকে আছে, আৰু ওচৰতে লৈ কৰি যাবলৈ ভালেই হয়। এনেকুৱা ইমানটি অকণমানি বেগটো ইমানটোমান দেখায়, মই বোলো ভাবিলোঁ বেগটো চাগে বহুত ডাঙৰ হ'ব। আৰু যিহেতু এনেকুৱা ফ্লাৱাৰ নিচিনা আছে, মোৰ ভাল লাগিলে। কিন্তু যেতিয়া আহিলে, তেতিয়া দেখিছোঁ একেবাৰে টিকলা বেগ, কোনো কামত নাহে।
আৰু এইটো বেগ এইকাৰণে দেখালোঁ যাতে মিছ'ততো বহুতেই দেখিছে চাগে এইটো বেগ আৰু দেখিবলৈ কিন্তু অলপ ডাঙৰ যেনেই লাগে ইমানো ডাঙৰ নালাগে কিন্তু জোখত যে হ'ব তেনেকুৱা থাকে বাৰু কিন্তু মই এইকাৰণে দেখাইছোঁ যাতে আপোনালোকে এইটো বেগ কেতিয়াও নলয় পইচা এনেই যাব একেবাৰে টিকলা বেগ হয় কোনো কামত নহা বেগ